Hello my dear students, আজিৰ ক্লাছত ক্লাস 8 ম্যাথমেটিক্সৰ এক্সাৰসাইজ 3.1 ৰ কোৱেশ্চন নম্বৰ 5 6 আৰু 7 একেটা আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো টেক্সট বুক লগত লৈ আৰম্ভণিৰ পৰা শেষলৈকে চাবা আৰু পৰৱৰ্তী ভিডিওবিলাক পাই থকাৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি লবা কোৱেশ্চন নম্বৰ 5 ত কৈছে এটা সুষম বহুভুজৰ এটা বহিকোণৰ যোগ 30 ডিগ্ৰী হলে বহুবস্তুৰ বাহুৰ সংখ্যা কিমান তোমালোকে এটা কথা মনত ৰাখিবা বহুভুজ এটাত যিকেটা বাহু থাকিব সেইকেটা অন্তকোণ থাকিব যিকেটা বাহু থাকিব সেইকেটা বহিকোণ থাকিব যিকেটা বাহু থাকিব সেইকেটা শীৰ্ষবিন্দু থাকিব এইখিনি কথা কিন্তু মনত ৰাখিবা আৰম্ভ কৰিছো কোৱেশ্চন নম্বৰ 5 বহুবস্তুৰ এটা বহিকোণ সুষম বহুবস্তুৰ এটা বহিকোণৰ মাপ দিয়া আছে তো আমি কি জানো আমি জানো যে বহুভুজৰ বহিকোণবোৰৰ সমষ্টি কিমান 360 ডিগ্ৰী যিকেটা বহিকোণ নাথাকক গোটেইকেটা বহিকোণৰ সমষ্টি কিন্তু 360 ডিগ্ৰী তাৰে প্ৰতিটো বহিকোণৰ মাপ যদি ইয়াতে দিয়া আছে 30 ডিগ্ৰী কৈ তেতিয়াহলে বাহুৰ সংখ্যা কিমান হয় নহয় তো বাহুৰ সংখ্যা কিমান হ'ব তো প্ৰতিটো বহিকোণ দিয়া আছে তাৰ মানে কি বাহুৰ সংখ্যা ওলাই যাব তাৰ মানে আমি যদি এই কমপ্লিট বহিকোণক প্ৰতিটো বহিকোণেৰে হৰণ কৰি দিও তেতিয়াহলে বাহুৰ সংখ্যা আমাৰ ওলাই যাব তো therefore বাহুৰ সংখ্যা সমান সমান 360/30 কটাকটি কৰা 0 0 কাট আৰু 3 কিমান 3 12 গুণ 36 তাৰ মানে 12টা বুজিলা এটো নোট ডাউন কৰি ল এতিয়া আমি কোৱেশ্চন নম্বৰ 6 আলোচনা কৰিম কোৱেশ্চন নম্বৰ 6 ত কি কৈছে চোৱা 20টা বাহু বিশিষ্ট সুষম বহুভুজৰ প্ৰতিটো বহিকোণৰ যোগ কিমান ইয়াত বহুবস্তুৰ বাহুৰ সংখ্যা কিমান 20 আমি জানো কি বহুভুজৰ বহিকোণ বোৰৰ সমষ্টি কিমান 360 ডিগ্ৰী তো আমি জানো যে যিকেটা বাহু থাকে সেইকেটা বহিকোণ থাকে সেইকেটা অন্তকোণ থাকে সেইকেটা শীৰ্ষবিন্দু থাকে গতিকে এই 20 এৰে যদি হৰণ কৰি দিও তেতিয়াহলে তার প্ৰতিটো বহিকোণৰ মাপ আমাৰ ওলাই যাব therefore সুষম বহুবস্তুৰ প্ৰতিটো বহিকোণৰ মাপ সমান সমান কি হ'ব আকৌ 360/20 কটাকটি কৰি দিয়াচোন 18 তার মানে প্ৰতিটো বহিকোণৰ মাপ হ'ব 18 ডিগ্ৰী কৈ ওকে ওকে মৰম ছাত্ৰছাত্ৰীসকল তোমালোকে নোট ডাউন কৰা এতিয়া কোৱেশ্চন নম্বৰ 7 ত আছে আমাৰ পাঁচটা প্ৰশ্ন কোৱেশ্চন নম্বৰ 7 ত কি কৈছে কোৱেশ্চন নম্বৰ 7 ৰ 1 টু প্ৰথমতে লৈছো তলত একোটা সুষম বহুভুজৰ অন্তকোণৰ যোগ দিয়া আছে বহুবস্তুৰ বাহুৰ সংখ্যা উলিওৱা অন্তকোণৰ যোগ দিয়া প্ৰতিটো অন্তকোণৰ মাপ ইয়াত দিয়া আছে তাৰ মানে এটা অন্তকোণৰ মাপ দিয়া আছে আমি এই বহুবস্তুৰ বাহুৰ সংখ্যা উলিয়াব লাগে তো ইয়াত অন্তকোণ সমান সমান কিমান প্ৰথমটোৰ 120 ডিগ্ৰী ঠিক আছে আমি কি কৰিব লাগে বহুবস্তুৰ বাহুৰ সংখ্যা নিৰ্ণয় কৰিব লাগে তো ধৰি লোৱা হল বহুবস্তুৰ বাহুৰ সংখ্যা n তো আমি জানো এটা ফৰ্মুলা মনত ৰাখিব লাগিব আমি জানো যে n সংখ্যক বাহু বিশিষ্ট বহুভুজ এটাৰ ঠিক আছে অন্তকোণৰ মাপ মানে এটা অন্তকোণৰ মাপ কি আমাৰ হল twice n minus 4 by n into 90 degree
তো n বাহু বিশিষ্ট বহুভুজ এটার অন্তঃকোণৰ মাপ মানে এটা অন্তঃকোণৰ মাপ আমার হল 2n - 4/n * 90 ডিগ্রি ঠিক আছে তার মানে এই যে 2n - 4/n * 90 ডিগ্রি এইখিনি সমান 120 ঠিক আছে তো therefore এইটো আমি লম 2n - 4 divided by n into 90 ডিগ্রি এটা হলো এটা বহিকোণ এটা অন্তঃকোণৰ মাপ সমান অন্তঃকোণৰ মাপটো দিয়া আছে 120 ডিগ্রি এতে ক্যালকুলেশন কৰিলে আমাৰ n ওলাই যাব তার মানে বহু বস্তুৰ বাহুৰ সংখ্যা ওলাই যাব এতে ক্যালকুলেট কৰিম আমি এই 90 টো ইফালে আহিলে তলত আহিব নহয় জানো তো 2n - 4/n = 120/90 কাটি দিয়াচোন 0 কাট যাব এটো আমি শর্ট কৰি লৈছো 3 3 * 9 3 4 * 12 হয়নে এতিয়া 2n - 4/n = 4/3 মই ইয়াত কন্টিনিউ কৰিছো তোমালোকে মনোযোগ দিবা এটা বজ্ৰ পূৰণ কৰিলে কি হ'ব ক্রস মাল্টিপ্লিকেশন কৰিলে আমাৰ এনেকে এই দুটা পূৰণ কৰি লৈছো 2 * 3 6 6n - 3 * 4 12 = 4 * n 4n ঠিক আছে এটা 6n এই 4n টো বাওঁফালে আনিলে -4n হ'ব আৰু -12 টো সোঁফালে লৈ গলে +12 হ'ব তো 6n - 4n মানে কি twice n ইয়াত থাকিলে 12 ঠিক আছে তো n = কি হ'ব 12/2 কটাকটি কৰিলে হ'ব 6 অর্থাৎ n = 6 এই বহুবস্তুৰ যি বহুবস্তুৰ প্ৰতিটো অন্তঃকোণৰ মাপ 120 ডিগ্ৰী কৈ সেই বহুবস্তুৰ কেইটা বাহু থাকিব 6টা বাহু থাকিব মনৰ ছাত্ৰসকল এটো এটা ভেরি সিম্পল আৰু ভেরি ইম্পর্টেন্ট ফর্মুলাৰ জৰিয়তে কৰা অঙ্ক তোমালোকে এই ফর্মুলাটো কিন্তু খুব মনত ৰাখিবা ইয়াতে 5টা প্ৰশ্ন আছে মই আৰু দুইটা কৰিম বাকিখিনি তোমালোকে নিজে কৰিবা এনেকৈ নোট ডাউন কৰি ল এতিয়া কোৱেশ্চন নম্বৰ 5 of 7 7 or 5 নম্বৰটো চোৱা 165 তো সুষম বহুবস্তুৰ প্ৰতিটো অন্তঃকোণৰ মাপ হল কি 165 ডিগ্ৰী এই 165 ডিগ্ৰী অন্তঃকোণ বিশিষ্ট সুষম বহুবস্তুৰ বাহুৰ সংখ্যা নিৰ্ণয় কৰিব লাগে তোমালোকে চোৱা আমি সলিউশনত লিখিম আমি জানো যে n বাহু বিশিষ্ট সুষম বহুভুজ এটার অন্তঃকোণ সমান 2n - 4/n * 90 ডিগ্ৰী যেটো এটোৰ সমান তো therefore আমি কি লিখিব পাৰো 2n - 4/n * 90 ডিগ্ৰী = 165 ডিগ্ৰী ঠিক আছে হল এইবাৰ ক্যালকুলেশন 2n - 4/n = 165/90 কটাকটি কৰিলে কি হ'ব 5 এৰে কাটিম আমি 5 এৰে কাটিলে 5 18 * 90 আৰু 5 33 * 5 33 * 165 আকৌ আমি 3 এৰে কাটিব 3 6 * 18 3 11 * 33 ঠিক আছে এইবাৰ আমি বজ্ৰ পূৰণ যদি কৰি দেও কি হ'ব ইফালে 6 2 * 12n হ'ব মাইনাস 6 4 * 24 হ'ব = 11n হ'ব ওকে এটো কিন্তু 11n এইবাৰ চোৱাচোন তোমালোকে 12n 11n টো কিফালে আনিলে -11n হ'ব আৰু 24 টো কিফালে লৈ গলে +24 হ'ব মই ইয়াত লিখিম এটা 12n - 11n n থাকিব এটা আৰু ইকুয়াল টু হ'ব 24 তার মানে যেটো সুষম বহুভুজৰ প্ৰতিটো অন্তঃকোণৰ মাপ 165 ডিগ্ৰী এই বহুবস্তুৰ বাহুৰ সংখ্যা হ'ব 24 তোমাৰ ছাত্ৰসকল বাকি কোৱেশ্চন দুটা তিনিটা 2 3 আৰু 4 এই কেটা কোৱেশ্চন তোমালোকে নিজে কৰিবা সিমিলাৰ ফৰ্মুলা ব্যৱহাৰ কৰি আজি ভিডিওতে এইখিনি ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ